রাজ্যত হুদখোরর বিরুদ্ধে আরম্ভ তীব্র অভিযান। লক্ষিমপুরত আটক ২৪ হুদখোর। একনিশায় আরক্ষে চলালে অভিযান। শিমলুগুড়ি ঢলপুর আরক্ষীর জালত ৩টা, লালুক আরক্ষীর জালত ৮টা, নারায়ণপুর আরক্ষীর জালত ৪টা, সদর আরক্ষীর জালত ১টা, নাওবৈশা আরক্ষীর জালত ২টা, বিপুরিয়া আরক্ষীর জালত ৩টা, বঙালমৰা আরক্ষীর জালত ২টা, ঘিলামৰা আরক্ষীর জালত ১টা, ঢকুয়াখানা আরক্ষীর জালত ১টা। যেটো ক্রাইম কৰিছে সেইটোৰ ওপৰত নিৰ্ভৰ কৰিব, পাৰ্টিকুলাৰ ছেকশ্যনৰ ওপৰত নিৰ্ভৰ কৰিব। এটা আমাৰ মানি লেণ্ডিং এক্ট আছে, আমাৰ ইয়াত তেওঁলোকে যদি কিবা কাৰোবাক দাবী ধমকি দি পেলাই এ টি এম কাঢ়ি লৈছে, তাতে আমাৰ আই পি চি ছেকশ্যনো আহিব। গতিকে গোটেইখিনি আমাৰ ইয়াত চাই পেলাই সেইমতে আমাৰ যথোচিত ন্যায়িক ব্যৱস্থা লোৱা হ'ব। আনহাতে কলিয়াবৰতো আটক তিনি কুখ্যাত হুদখোর, আৰক্ষীৰ জালত পৰিছে এটাৰ পিছত আনটো হুদখোর। দুটা দিনত কলিয়াবৰত আটক ৫ হুদখোর, জখলাবন্ধা আরক্ষীর পিছত বাগরি আরক্ষীর জালত পড়ে তিনি হুদখোর। হাইলাকান্দিতো হুদখোরর বিরুদ্ধে চলিছে আরক্ষীর অভিযান। অভিযানত গ্রেপ্তার ৯গৰাকী হুদখোর, ইয়ার ভিতরত আছে ১গৰাকী মহিলা। গ্রেপ্তার হওয়া হুদখোর কেটা হল আমলান দেবনাথ, জাকির হুসেন লস্কর, কার্তিক দেবনাথ, মাধব শর্মা, তাজিমুদ্দিন লস্কর, উত্তম কুমার দেবনাথ, শামসুল হক বরভূঁয়া, নবেন্দ্র দেবনাথ আর সোমা দত্ত। মই সকলোকে আপোনালোকৰ জৰিয়তে অনুৰোধ জনাইছোঁ, তেওঁলোকৰ অঞ্চলবিলাকত যদি এনেকুৱা ধৰণৰ হুদখোৰ আছে ব্যক্তি, তেওঁলোকে যাতে আমাৰ যিখিনি হেল্পলাইন নম্বৰ দিয়া আছে বা আমাকো পাৰ্চনেলি দিব পাৰে, তেওঁলোকৰ নাম ঠিকনা আমি প্ৰকাশৰ পৰা বিৰত থাকিম, তেওঁলোকে কোনো ধৰণৰ সেইটো ক্ষেত্ৰত আশংকাত ভুগিব নালাগে। হুদখোৰৰ বিৰুদ্ধে এবাৰ অভিযান চলাইছে ঢিং আৰক্ষীয়। ঢিং আৰক্ষীৰ অভিযানত গ্ৰেপ্তাৰ হৈছে এটা হুদখোৰ। ঢিঙৰ বৰভেটি গাঁৱৰ হুদখোৰটোৰ নাম হৈছে মইনুদ্দিন। উদ্ধাৰ কৰা হয় টকা সুদলৈ দিয়া বহু নথি পত্ৰ। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এতিয়া হুদখোৰক বিচাৰি এইদৰে অভিযানত অব্যাহত ৰাখিছে আৰক্ষীয়ে। ব্যুৰো ৰিপৰ্ট, নিউজ ১৮, অসম নৰ্থ ইষ্ট। ৰাজ্যত হুদখোৰৰ বিৰুদ্ধে আৰম্ভ তীব্ৰ অভিযান। লক্ষিমপুৰত আটক ২৪ হুদখোৰ। একেনিশায় আৰক্ষীয়ে চলালে অভিযান। শিমলুগুৰি ঢলপুৰ আৰক্ষীৰ জালত ৩টা, লালুক আৰক্ষীৰ জালত ৮টা, নাৰায়ণপুৰ আৰক্ষীৰ জালত ৪টা, সদৰ আৰক্ষীৰ জালত ১টা, নাওবৈশা আৰক্ষীৰ জালত ২টা, বিপুৰীয়া আৰক্ষীৰ জালত ৩টা, বঙালমৰা আৰক্ষীৰ জালত ২টা, ঘিলামৰা আৰক্ষীৰ জালত ১টা, ঢকুৱাখানা আৰক্ষীৰ জালত ১টা। যিটো ক্ৰাইম কৰিছে সেইটোৰ ওপৰত নিৰ্ভৰ কৰিব, পাৰ্টিকুলাৰ ছেকশ্যনৰ ওপৰত নিৰ্ভৰ কৰিব। এটা আমাৰ মানি লেণ্ডিং এক্ট আছে, আমাৰ ইয়াত তেওঁলোকে যদি কিবা কাৰোবাক দাবী ধমকি দি পেলাই এ টি এম কাঢ়ি লৈছে, তাতে আমাৰ আই পি চি ছেকশ্যনো আহিব। গতিকে গোটেইখিনি আমাৰ ইয়াত চাই পেলাই সেইমতে আমাৰ যথোচিত ন্যায়িক ব্যৱস্থা লোৱা হ'ব। আনহাতে কলিয়াবৰতো আটক তিনি কুখ্যাত হুদখোৰ, আৰক্ষীৰ জালত পৰিছে এটাৰ পিছত আনটো হুদখোৰ। দুটা দিনত কলিয়াবৰত আটক ৫ হুদখোৰ, জখলাবন্ধা আৰক্ষীৰ পিছত বাগৰি আৰক্ষীৰ জালত পৰে তিনি হুদখোৰ। হাইলাকান্দিতো হুদখোৰৰ বিৰুদ্ধে চলিছে আৰক্ষীৰ অভিযান। অভিযানত গ্ৰেপ্তাৰ ৯গৰাকী হুদখোৰ, ইয়াৰ ভিতৰত আছে ১গৰাকী মহিলা। গ্ৰেপ্তাৰ হোৱা হুদখোৰ কেইটা হল আমলান দেৱনাথ, জাকিৰ হুছেইন লস্কৰ, কাৰ্তিক দেৱনাথ, মাধৱ শৰ্মা, তাজিমুদ্দিন লস্কৰ, উত্তম কুমাৰ দেৱনাথ, শামসুল হক বৰভূঁয়া, নবেন্দ্ৰ দেৱনাথ আৰু সোমা দত্ত। মই সকলোকে আপোনালোকৰ জৰিয়তে অনুৰোধ জনাইছোঁ, তেওঁলোকৰ অঞ্চলবিলাকত যদি এনেকুৱা ধৰণৰ হুদখোৰ আছে ব্যক্তি, তেওঁলোকে যাতে আমাৰ যিখিনি হেল্পলাইন নম্বৰ দিয়া আছে বা আমাকো পাৰ্চনেলি দিব পাৰে, তেওঁলোকৰ নাম ঠিকনা আমি প্ৰকাশৰ পৰা বিৰত থাকিম, তেওঁলোকে কোনো ধৰণৰ সেইটো ক্ষেত্ৰত আশংকাত ভুগিব নালাগে। হুদখোৰৰ বিৰুদ্ধে এবাৰ অভিযান চলাইছে ঢিং আৰক্ষীয়। ঢিং আৰক্ষীৰ অভিযানত গ্ৰেপ্তাৰ হৈছে এটা হুদখোৰ। ঢিঙৰ বৰভেটি গাঁৱৰ হুদখোৰটোৰ নাম হৈছে মইনুদ্দিন। উদ্ধাৰ কৰা হয় টকা সুদলৈ দিয়া বহু নথি পত্ৰ। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এতিয়া হুদখোৰক বিচাৰি এইদৰে অভিযানত অব্যাহত ৰাখিছে আৰক্ষীয়ে। ব্যুৰো ৰিপৰ্ট, নিউজ ১৮, অসম নৰ্থ ইষ্ট।